অহা কেইজনৰ পৰা আহি পেলাই খাইলোঁ আৰু হেৰি ডিষ্ট্ৰিবিউট কৰি আছে আপোনালোকে? কোন হেৰিৰ পৰা কৈছে আপোনালোকে? আমি ৰঙাপাৰা পাঁচজনীন এন জি অ', আমি নতুনকৈ গঠন হৈছোঁ। আমি আগতেও আমি এনেকুৱা সামাজিকমূলক কামত আগবাঢ়িছোঁ, কিন্তু এইবাৰ আমি মানে প্ৰথম আমাৰ এই ভাবিলোঁ যে তেওঁলোকে এসাঁজ আৰু দাদাৰ লগতো যোগাযোগ কৰিলোঁ। আচলতে আমি এই ব্ৰেড বাটাৰ দিয়াতকৈ ভাবিলে এসাঁজ খাদ্য যদি দিওঁ, আৰু দাদাই ক'লে ল'ৰা ছোৱালীখিনিয়ে অলপ মানে হেৰিয়ত আছে, তেওঁলোকে খিচিৰি খাই খাই অশান্তি পাইছে, অলপ ডিমৰ ব্যৱস্থা কৰিব পাৰিলে আমি সেইকাৰণে ডিম আৰু আপোনাৰ চব্জি এসাঁজ নিৰামিষ ভাত এসাঁজ খাব পৰাকৈ, আৰু মহিলাসকলৰ সুবিধাৰ্থে তেওঁলোকৰ অলপ আমি চেনিটেৰি নেপকিন আৰু পানী বটলো আমি ব্যৱস্থা কৰিছিলোঁ। যথাসাধ্য যিখিনি পাৰোঁ আমি ছগৰাকী, আমি বৰ্তমান আমি সাতগৰাকী সদস্যাই যিমান পাৰোঁ আমাৰ সাধ্যানুসাৰে দিবলৈ চেষ্টা কৰিছোঁ। আমি আজি প্ৰথম আমি ইয়াতে আহিছোঁ এতিয়া দাদাৰ লগত, তাৰপিছত দাদাই আমাক লৈ যাব গোটেইকেইটা শিবিৰতে। আমি আশা কৰিছোঁ আমি গোটেইকেইটা শিবিৰতে আজিৰ সাজটো তেওঁলোকক অৰ্পণ কৰিম বুলি ভাবিছোঁ।